নমস্কাৰ দৰ্শক বন্ধু পুলহাৰ সকলোকে আজি মই আপোনালোকক কেইখনমান কিতাপৰ কথা ক'ম যিকেইখন কিতাপৰ কথা ক'তো আলোচনা কৰা মোৰ মনত নপৰে সেই কিতাপকেইখন হ'ব ভাষা সম্পৰ্কত বিশেষভাৱে আমাৰ যিটো আঠ নম্বৰ ইউনিট আছে অসমীয়া ভাষা আৰু ভাষাত অধ্যয়ন আপোনালোকে চিলেবাছখন চাব আঠ নম্বৰ ইউনিটটো আচলতে সেই ইউনিটটোৰ সম্পৰ্কত মই তেনেকৈ ভিডিঅ' আগবঢ়োৱাই নাই গতিকে কিতাপকেইখনৰ নামো ক'বলৈ থাকি যাব বুলিহে মই আপোনালোকক আজি উল্লেখ কৰি দিওঁ অৱশ্যে ভাষা সম্পৰ্কত মই দুখনমান কিতাপৰ কথা ইতিমধ্যে কৈছোঁ যিকেইখনৰ পৰা বহুত ডেৰেক্টলি প্ৰশ্ন আহে পোনপটীয়াভাৱে প্ৰশ্ন আহে সেইকেইখন কিতাপৰ নাম আপোনালোকে মোৰ আগৰ বহুত ভিডিঅ'ত পাব কিন্তু এই আঠ নম্বৰ ইউনিটটোৰ চাৰিটা বা পাঁচটামান ছাব ইউনিটৰ কাৰণে আপোনালোকে কিন্তু এখন কিতাপ ল'বই লাগিব আৰু এজন ব্যক্তিৰ কিতাপ আপোনালোকে পঢ়িবই লাগিব সেই ব্যক্তিগৰাকী হৈছে শ্ৰদ্ধাৰ ডক্টৰ ৰমেশ পাঠক ছাৰ তেখেত কটন কলেজৰ অধ্যাপক আৰু তেখেতৰ কিতাপ বহুত সময়ত এই পৰীক্ষাটোৰ ক্ষেত্ৰত ফ'ল' কৰা হয় কাৰণ তেখেতৰ কিতাপখিনি পঢ়িবলৈ বুজিবলৈ সহজ আৰু খুব বিজ্ঞানসন্মতভাৱে তেওঁ লিখিছে গতিকে মই প্ৰথমতে কৈ দিওঁ তেখেতৰ কোনকেইখন কিতাপৰ পৰা আপোনালোকে কোনকেইটা ইউনিট বিশেষভাৱে আপোনালোকক প্ৰয়োজন হ'ব প্ৰথমতে মই ছাব ইউনিটকেইটাৰ কথা কৈ লওঁ কোনকেইটা ইউনিট চিলেবাছখনত আছে যিকেইটাৰ কাৰণে আপোনালোকক তেখেতৰ কিতাপৰ প্ৰয়োজন হ'ব সেই চাব ইউনিটকেইটা হৈছে অসমীয়া ভাষা উৎপত্তি আৰু বিকাশ নেক্সট হৈছে অসমীয়া ভাষাৰ উপভাষা তাৰপিছত আহিছে অসমীয়া ভাষাৰ শব্দভাণ্ডাৰ অসমীয়া ভাষাত আৰ্য ভিন্ন উপাদান আৰু অসমীয়া ভাষাৰ বৈশিষ্ট্য আপোনালোকে তাত পাব গতিকে এই এইকেইটা ছাব ইউনিটৰ কাৰণে আপোনালোকে বিভিন্ন ধৰণে যিখিনি মেটেৰিয়েল পাইছে পঢ়িব পাৰে কিন্তু এখন কিতাপৰ ওপৰত আপোনালোকে খুব ভালকৈ পঢ়িলে সেইখন কিতাপ আপোনালোক লাভান্বিত হ'ব আৰু সেইখন কিতাপ বহুতৰ হাতত থাকেই সেইখন হৈছে অসমীয়া ভাষাৰ ইতিহাস ডক্টৰ ৰমেশ পাঠকৰ এই কিতাপখন ডিগ্ৰীৰ পৰা বহুতৰ হাতত থাকে পুনৰবাৰ কৈ দিছোঁ অসমীয়া ভাষাৰ ইতিহাস ইয়াত আপোনালোকে খুব বিতংভাৱে খুব সহজ ভাষাত খুব বিজ্ঞানসন্মতভাৱে ইয়াত আপোনালোকে কিছুমান পাব ছাব ইউনিটখিনিৰ বিষয়ে পাব শব্দ ভাণ্ডাৰৰ বিষয়ে পাব অসমীয়া ভাষাৰ উৎপত্তি বিকাশ সম্পৰ্কে পাব খুব ধুনীয়াকৈ পাব পঢ়িবলৈ আপোনালোকৰ আমনি নালাগিব আৰ্য ভিন্ন উপাদানসমূহৰ বিষয়ে আপোনালোকে খুব বিতংভাৱে পাব গতিকে এইখন এখন কিতাপ য'ত আপোনালোকে প্ৰায় চাৰিটা পাঁচটা ছাব ইউনিটৰ বিষয়ে একেলগে পাই যাব আৰু অসমীয়া ভাষাৰ কাৰণে আপোনালোকে এইখন যদি লয় বেলেগৰ পৰা প্ৰশ্ন আহিলেও আচলতে এইখনৰ পৰা যদি আপোনালোকৰ কনচেপ্টটো থাকে আপোনালোকে শুদ্ধ কৰিব পাৰিব প্ৰশ্নটোৱে আৰু কাৰোবাৰ হাতত যদি এইখন কিতাপ নাই তেতিয়া আপোনালোকে এখন কিতাপ ব্যৱহাৰ কৰিব পাৰে ভাষা বিজ্ঞানৰ ভূমিকা ৰমেশ পাঠক ছাউৰে হয় ভাষা বিজ্ঞানৰ ভূমিকা এইখনতো যিটো শেষৰ চেপ্তাৰটো আছে তাতে আপোনালোকে অসমীয়া ভাষাৰ উৎপত্তি শব্দ ভাণ্ডাৰ উপভাষা এই সম্পৰ্কে পাব কিন্তু ইয়াত অকমান কমকে আছে অসমীয়া ভাষাৰ ইতিহাসত যিহেতু গোটেইখিনি খুব বিতংভাৱে আছে কিন্তু ভাষা বিজ্ঞানৰ ভূমিকাত অকমান আপোনালোকে কমকে পাব তথাপিও সেইখন আপোনালোকে ব্যৱহাৰ কৰিব পাৰে সেইখন পঢ়িব পাৰে যাৰ হাতত এতিয়া বৰ্তমান সেইখন উপলব্ধ নহয় অসমীয়া ভাষাৰ ইতিহাস তেখেতসকলে ভাষা বিজ্ঞানৰ ভূমিকাখন এতিয়া পঢ়িব পাৰে আৰু তাৰ ওপৰেঞ্চিও যদি আপোনালোকে পঢ়িবলৈ ইচ্ছা কৰে আৰু দুখন কিতাপ আছে উপভে ভাষা বিজ্ঞানৰ ভূমিকা ছাৰৰ ডক্টৰ ৰমেশ পাঠক ছাৰে হয় আৰু তাৰপিছত আৰু এখন হৈছে ব্যাকৰণ আৰু প্ৰাকৃতি বিজ্ঞান এই চাৰিখন কিতাপ যদি আপোনালোকৰ হাতত আছে তেতিয়াতো চিন্তাই কৰিব নালাগে আৰু যদিও নাই আপোনালোকে অন্ততঃ অসমীয়া ভাষাৰ ইতিহাস বা ভাষাবিজ্ঞানৰ ভূমিকা এই কিতাপকেইখন আপোনালোকে সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিব এতিয়া নহয় অৱশ্যে যেতিয়া সকলো সুস্থিৰ হ'ব পৰিৱেশ লকডাউন শেষ হ'ব তেতিয়া আপোনালোকে এই কিতাপকেইখন সংগ্ৰহ কৰিব আৰু অন্য নহ'লেও আপোনালোকে অসমীয়া ভাষাৰ ইতিহাসখন কিন্তু লগত ৰাখিবই গতিকে একেবাৰে থোৰতেই মনত পৰোঁতেই মই আপোনালোকক জনাই থলোঁ যে আপোনালোকৰ হাতত থকা আৰু এখন কিতাপ যিখন আপোনালোকৰ কাৰণে প্ৰয়োজন হ'ব আৰু ভাষা বিষয়ক কিতাপ অলৰেডি মই দুখন তিনিখনমানৰ কিতাপৰ কথা মই আপোনালোকক উল্লেখ কৰিছোঁ আগৰ ভিডিঅ'সমূহ চালে বহুততে আপোনালোকে গম পাব গতিকে ভাষা বিষয়ক এইখন কিতাপ অন্ততঃ এতিয়া আপোনালোকে প্ৰায় চাৰিটামান ছাব ইউনিটৰ কাৰণে আপোনালোকে এইখন পঢ়িব পাৰে গতিকে সুস্থ হৈ থাকক আৰু অধ্যয়ন অব্যাহত ৰাখক পৰৱৰ্তী সময়ত মই বিভিন্ন তথ্য বিভিন্ন কথা আপোনালোকৰ মাজলৈ ভিডিঅ'ৰ জৰিয়তে আগবঢ়া লৈ আহি থাকিম বিভিন্ন টেষ্টৰো ব্যৱস্থা কৰিম গতিকে চাই থাকক লাৰ্ণিং ইন এছামিজ থেংক ইউ